وينك يا اللي بتنوب؟ يا عمو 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 يا عم ইতিমধ্যে আপোনালোকে জ্ঞাত হৈছে যে গোলাঘাটৰ এজন সৰবৰাহী ব্যক্তি মইনা ককা শ্ৰদ্ধাৰ মেহুৰাম বৰাদেৱৰ আজি তিৰান্নব্বৈতম উপজা দিন তেখেত এই উপজা দিনৰ লগত সংগতি ৰাখি আমি প্ৰতি বছৰ ধৰি এই বছৰো আমি চিত্ৰাংকণ প্ৰতিযোগিতাৰ লগতে যি আমাৰ যুৱ বুঢ়া সংগ্ৰহালয় আছে এই যোগবুঢ়া সংগ্ৰহালয়ত দৰ্শন কাৰ্যসূচী আমি ৰাখিছোঁ বিশেষভাৱে ছাত্ৰ ছাত্ৰীসকলৰ মাজত আজি যি চিত্ৰাংকণ প্ৰতিযোগিতা হৈছে প্ৰায় দহখনকৈ বিদ্যালয় ইয়াত যোগদান কৰিছে দহখনকৈ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে ইয়াত অংশগ্ৰহণ কৰিছে আৰু তেখেতলোকৰ মাজত তিনিটা শাখাত আমি এই চিত্ৰাংকণ প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আৰু এই বৰাহিগাঁও মধ্য ইংৰাজী বিদ্যালয়তে বিদ্যালয় তেখেত আচলতে প্ৰতিষ্ঠাপক আছিল আৰু এই বিদ্যালয় নহয় লগতে বহুতো গোলাঘাট জিলাৰ এনেধৰণৰ অগ্ৰণী শিক্ষানুষ্ঠান আৰু তেখেতে শিক্ষাৰ পোহৰ বিলাবৰ বাবে তেখেতে এনেধৰণৰ অনুষ্ঠান তেখেতে তেখেতৰ জীৱন্ত কালত তেখেতে গঢ় দি থৈ গৈছে গতিকে তেখেতে ছাত্ৰ ছাত্ৰীসকলৰ মাজতে তেখেতে যিহেতু তেখেতৰ প্ৰায়কেইটা দিন তেখেতে অতিবাহিত কৰিছে সেয়েহে এই যি তেখেতৰ আচলতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰতি মৰম বা তেখেতৰ যি ছাত্ৰ ছাত্ৰীসকলৰ কৰণীয় তাৰ ওপৰতে মইনা ককা উপাধি উপাধিৰে তেখেতক বিভূষিত কৰা হৈছিল সেয়েহে আমি এইবাৰ আমি ছাত্ৰ ছাত্ৰীসকলৰ মাজত তেখেতক যাতে আমি জীয়াই ৰাখিব পাৰোঁ তাৰে এটা চেষ্টা হিচাপে আমি চিত্ৰাংকণ প্ৰতিযোগিতা এইবাৰ আমি অনুষ্ঠিত কৰিছোঁ যি মইনা ককা মেহুৰাম বৰা তেখেতৰ জন্মৰ তিৰান্নব্বৈ বছৰ পূৰা হ'ল তেওঁৰ এই জন্মৰ শুভদিনটিত আমি বৰাহী ফাউণ্ডেশ্যন আৰু বৰাহী গাঁও মধ্য ইংৰাজী বিদ্যালয়ে তেওঁৰ জন্মদিন উদযাপন কৰিবলৈ লোৱা হৈছে গতিকে আজি পুৱাৰ পৰা অনুষ্ঠানটি আৰম্ভ হ'ল ল'ৰা ছোৱালীবিলাকে তেওঁলোকৰ আৰ্ট কম্পিটিশ্যনত যোগদান যোগদান কৰিছে আৰু এই ওচৰৰ গণ্য মান্য ব্যক্তিসকলে তেওঁৰ মেহুৰাম বৰাৰ যিখিনি কাম কৰি গ'ল তেওঁলোকক ল'ৰা ছোৱালীবিলাকক বুজাই দিলে আৰু ইয়াৰ পাছতে এতিয়া বঁটা বিতৰণী সভা অনুষ্ঠিত হ'ব মইনাকা মেহুৰাম বৰা মোৰ পিতৃ তেখেত এই অঞ্চলত যিখিনি শিক্ষাৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিলে শালিকিহাট হাইস্কুল কছাৰীহাট কলেজ এই ওচৰৰ যিমানবিলাক স্কুলত আছে তাৰ গভৰ্ণিং বডি মেনেজিং কমিটি এইবিলাকত তেওঁ সভাপতি বা ওতঃপ্ৰোতভাৱে জড়িত আছিলে আৰু এই অঞ্চলত এটা অতি পিছপৰা অঞ্চল আছিলে তেতিয়া দেউতা আৰু তেওঁৰ লগৰীয়াসকলে এই অঞ্চলটোৰ শিক্ষাৰ ক্ষেত্ৰত যেতিয়া আগবঢ়াই লৈ গৈছিলে স্কুল কলেজ প্ৰায় নাছিলেই গতিকে সেই অঞ্চ এই অঞ্চলৰ শিক্ষাৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা গ্ৰহণ কৰিছিলে তাৰপাছত তেখেতে শিশুসকলৰ কাৰণে শিশুসকলকো ভাল পাইছিলে আৰু মইনা পাৰি যেতিয়া তেখেতক মইনাকে উপাধি দিছিলে এজন ধাৰ্মিক লোক হিচাপে দেউতাই এই অঞ্চলৰ প্ৰায়বিলাক অনুষ্ঠানৰ লগতো জড়িত আছিলে আজি তেখেতৰ এই তিৰান্নব্বৈতম জন্মবাৰ্ষিক আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ আৰু তেখেতৰ যিখিনি কৰ্মৰাজি সেই কৰ্মৰাজি আমি যাতে অনুকৰণ কৰিব পাৰোঁ তাৰ কাৰণে আমি এই অনুষ্ঠান অনুষ্ঠিত কৰিছোঁ ল'ৰা ছোৱালীবিলাকেও যাতে তেওঁৰ পৰা অনুপ্ৰাণিত হৈ সমাজৰ কাম কৰি লৈ উৎসাহিত হয় শিক্ষাৰ ক্ষেত্ৰত উৎসাহিত হয় বা অন্য কালচাৰেল বা অন্য ক্ষেত্ৰত যাতে উপকৃত হয় তাৰ কাৰণেই এই ব্যৱস্থা কৰা হৈছে নৱপ্ৰজন্মৰ হয় আজি এই নৱপ্ৰজন্মৰ কাৰণে বৰাহী ফাউণ্ডেশ্যনে এটা মিউজিয়াম যোগ বৰা মিউজিয়াম নামেৰে মিউজিয়াম অনুষ্ঠিত কৰিছিলে এই একেটা যোৱা বছৰে এই বিয়া বিয়ান্নব্বৈতম তেখেতৰ মেহুৰাম বৰাৰ জন্ম বাৰ্ষিক বাৰ্ষিকত কৰা হৈছিলে গতিকে এই মিউজিয়ামটোৰ যথেষ্ট এতিয়া মানুহবিলাকে উৎসাহিত হৈছে এইবিলাক চাইছে উপকৃত হৈছে স্কু এই অঞ্চলৰ স্কুল কলেজৰ ল'ৰা ছোৱালীবিলাক আহিছে স্থানীয় ল'ৰা ছোৱালী মানুহবিলাকো আহিছে বেলেগ বেলেগ জেগাৰ পৰাও মানুহ আহিছে আমি সংগ্ৰহালয়টো ডাঙৰ কৰিবলৈ চেষ্টা কৰিছোঁ কাৰণ এতিয়া বস্তু ৰাখিবৰ জেগা নাইকিয়া হৈছে ইয়াত বিশেষকৈ সাঁচিপটীয়া পুথি আমি বহুত পাইছোঁ সাঁচি পটীয়া পুথি খুব ভাল ভালদৰে আমি সংগ্ৰহ কৰা কৰি ৰাখিছোঁ আৰু যিবিলাক পুৰণা আমাৰ ঐতিহ্যমণ্ডিত বস্তু আছিল এই বস্তুবিলাক আমি সংগ্ৰহ কৰিছোঁ আৰু সংৰক্ষিত কৰিছোঁ পইচাবিলাক কইনছবিলাক আহোমৰ কইন মোগলৰ কইন ব্ৰিটিছৰ কইন বা ইণ্ডোচেছিয়ানিয়ান কইন এইবিলাক আমি সংৰক্ষণ কৰিছোঁ আমাৰ কাঁহ শিল্পটো এক অসমৰ কাঁহ শিল্পটো অতি উন্নত আছিল আমি সৰ্থেবাৰীৰ কাঁহ শিল্পৰ লগত যিবিলাক পুৰণা বস্তু অসমত বিয়পি আছে পুৰণা হেৰাই গৈছে সেইবিলাক কালেক্ট কৰিছোঁ এটা আপুৰিগীয়া বস্তু আমাৰ হাতত পৰিছে সেইটো হ'ল তিতাবৰীয়া বঁটা যিটো তিতাবৰত যিটো কাঁহ শিল্প আছিল সেইটো হেৰাই গৈছিল হেৰাই গ'ল সেইটো সেই শিল্পটো হেৰাই কিন্তু সেই তিতাবৰীয়া বঁটা আমাৰ হাতত আছে আমাৰ শিলৈ বৰটুপু আমাৰ হাতত আছে পুৰণা কছাৰী ৰাজ্যৰ বস্তু আমাৰ হাতত আছে গতিকে এইবিলাক আমি সংগ্ৰহ কৰিছোঁ গতিকে এই সংগ্ৰহালয়টোৱে এই স্থানীয় অঞ্চলৰ লগতে বাহিৰৰ দৰ্শকক আকৰ্ষিত কৰিছে যোৱা বছৰ কোৰিয়াৰ পৰাও এটি টিম আহি চাই গ'ল গতিকে বৰাহী ফাউণ্ডেশ্যনে ইয়াৰ লগতে অন্য কিছুমান কাম কৰি আছে আমি ডিব্ৰুগড় ইউনিভাৰ্চিটিত কোৰিয়ান লেংগুৱেজ চেণ্টাৰ খুলিছিলোঁ আৰু কোৰিয়ান কিছুমান এন জি অ'ৰ লগত আমি বৰাহী ফাউণ্ডেশ্যনে লগ লাগি মেডিকেল কেম্প কৰিছোঁ অসমৰ বিভিন্ন জেগাত এইবিলাকেই কৰি আছোঁ